জলবম বন্ধ করার দাবিত পুনৰ হৰফ হৈছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প কৰাৰ দাবিত পুনৰ হৰফ হৈছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আজি পুনৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ধেমাজিত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে পূৰ্বতে বৃহৎ নদী বান্ধৱ বিৰোধিতা কৰিছোঁ এতিয়াও বিৰোধিতা কৰোঁ যেতিয়া শাসনলৈ অহাৰ পূৰ্বে বিৰোধিত আছিল বিজেপিৰ নেতৃধীন চৰকাৰখন সেই সময়ত কিন্তু তেওঁলোকে বৃহৎ নদী বান্ধৱ বিৰোধিতা কৰিছিল শাসনলৈ অহাৰ পাছত তেওঁলোকে ওলোটা হৰ মাৰি এই বৃহৎ নদী বান্ধৱ সপক্ষত আছে আৰু যেতিয়া ৰুদ্ৰমূৰ্তি ধৰিছে প্ৰকৃতিয়ে সেই সময়ত কিন্তু সেই জনসাধাৰণৰ অমানিশা নামি আহিছে নামনি অংশত বসবাস কৰা তাৰ পাছতো ভুৱন পেগু আৰু ৰণোজ পেগুৰ দৰে নেতাই আজি নিমাত হৈ আছে সেইকাৰণে অসমৰ জনসাধাৰণক আহ্বান জনাইছোঁ যে এই মিছলীয়া নেতাসকলক আপোনালোকে চিনি থওক সেইকাৰণে ৰাজনীতি কৰিছে কোনো কথা নাই কিন্তু মিছা আশ্ৰয় লৈ তেওঁলোকে ৰাজনীতি কৰাটো আমি কেতিয়াও মানি নলওঁ সেইকাৰণে এইসকলক এহিকনি দিবৰ কাৰণে অসমৰ জনসাধাৰণক আহ্বান জনাইছোঁ আৰু বৃহৎ নদী বান্ধ শীঘ্ৰে বন্ধ কৰিবৰ কাৰণে দাবী জনাইছোঁ অসম জাতীয়তাবাদী যুৱ পৰিষদৰ ধেমাজি জিলা সমিতি আৰু সদৰ আঞ্চলিক সমিতিয়ে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণৰ কাম বন্ধ কৰাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে ধেমাজি কাছাৰী ময়দানৰ সন্মুখত দুঘণ্টীয়া মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰি এন এইচ পি চিৰ প্ৰতিকৃতি দাহ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে যুৱ পৰিষদে অসম চৰকাৰ হাই হাই এন এইচ পি চি গো বেক বিজেপি চৰকাৰ মিছলীয়া শ্লোগানেৰে উত্তাল কৰে প্ৰতিবাদস্থলী শৃংখল আৰু এন এছ পি চি প্ৰতিনিধি দাহ কৰি আমি দাবী জনাইছোঁ অতি শীঘ্ৰে এন এছ পি চি বন্ধ কৰিব লাগিব কেন্দ্ৰীয় চৰকাৰ হওক বা অসম চৰকাৰে ইয়াৰ বিনিময়ত আমি যেনেধৰণে আন্দোলন কৰিব লাগে তেনেধৰণৰ আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম আৰু স্পষ্টভাৱে আজি সংবাদ মাধ্যমৰ যোগেদি জনাব বিচাৰিছোঁ যে এইখন চৰকাৰে এখন মিছলীয়া চৰকাৰ হিচাপে আমি আজি যুৱ পৰিষদে আখ্যা দিছোঁ এই চৰকাৰখনে ৰাইজক যিসমূহ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে নিৰ্বাচনৰ আগত এই প্ৰতিশ্ৰুতিসমূহ তেওঁলোকে যিধৰণে পালন কৰিব লৈছিলে আকৌ এখনে প্ৰতিশ্ৰুতি প্ৰদানত তেওঁলোকে ব্যৰ্থ হৈছে আৰু এন এছ পি চি যেতিয়া তেওঁলোকে সভা সমিতি পাতিছিলে তেতিয়া স্পষ্টভাৱে কৈছিলে যে আমি যেতিয়া শাসনলৈ আহিম এন এছ পি চি ইতিমধ্যে বন্ধ কৰি দিম কিন্তু আজি চাওক তেওঁলোকে আজি ওলোটা খৰ মাৰিব ধৰিছে ৰাজনাথ সিং নৰেন্দ্ৰ মোদী হওক তেওঁলোকে যিকেইজন ভাষা ভাষা নেতা আহি পিনে নামনি জলবিদ্যুৎ প্ৰকল্প বন্ধ কৰিম বুলি কৈছিলে কিন্তু তেওঁলোকে এতিয়া নামনি জলবিদ্যুৎ প্ৰকল্পটো নিৰ্মাণ কৰিবলৈ উঠি পৰি লাগিছে আৰু আমাৰ অসমৰ নেতাকেইজন এনেকুৱা ভণ্ড নেতা এনেকুৱা স্বাৰ্থপৰ নেতা এই নেতাকেইজনে কিন্তু আজি সংবাদ মাধ্যমত এটা স্পষ্টীকৰণ দিবলৈ কিন্তু তেওঁলোকে সমৰ্থ নাই বা তেওঁলোকৰ সাহস নাই গতিকে কেন্দ্ৰীয় চৰকাৰে এইসকল নেতা অসমৰ নেতাসকলে ভয় কৰে তপন গগৈয়ে হওক ৰণোজ পেগুৱে হওক ভুৱন পেগুৱে হওক তেওঁলোকে কিন্তু এই ক্ষেত্ৰত মাত মাতিব লাগিছিলে গতিকে আমি অসম জাতীয়তাবাদী যুৱ পৰিষদে এটাই দাবী জনাইছোঁ অতি শীঘ্ৰে যদি নামনি সোৱণশিৰি জলবিদ্যুৎ বন্ধ নকৰে তেওঁলোকে কিন্তু জংগী আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম তুলতুল দত্ত ৰিপৰ্ট মাই নিউজ এনি হিন্দু ছোৱালীক সকলো মুছলমান বেইমান নহয়